গমে নাপালিও মা মই শুৱা পাতিৰ পৰা উঠি অহা বহুত সপোন আছিল মা মোৰ এদিন পুলিচ হ'ম তোমালোকক সুখত ৰাখিম দেউতাৰ ভগা চাইকেলখন সলাই নতুনকৈ দিম ঘৰৰ ফুটা চালিখন গুচাই তিনপাত দিম বাঁহৰ বেৰবোৰ আঁতৰাই এদিন পকী কৰিম ভণ্টিৰ বিয়ালৈ বুলি দুপইচা সাঁচিম আৰু যে কত কিমান সপোন মা পৃথিৱীৰ সকলো সুখ আজৰি আনি ঘৰখন সুখী কৰা সপোনবোৰৰ নামেই ল'ৰা তই নুবুজিবি মা কিমান সপোন বুকুত মোৰ পঢ়া টেবুলখন বৰ লেতেৰা হৈ থাকিল কলমটো কিতাপৰ মাজতে আছে উলিয়াই থবি ৰেকিবতে মাতিছিল বাবে ওলাই আহিলো মা কলেজৰ খেলপথাৰত দৌৰিবলৈ বুলি চাকৰিৰ বিজ্ঞাপনবোৰ আঁতৰাই পৰিষ্কাৰ কৰিবি দেউতাই সুধিলে কিবা কৈ বুজাবি দেই মা উভতি আহিছিলোঁ ঘৰলৈ বুলি তোৰ মাতখাৰ শুনি পঢ়া টেবুলত পঢ়িম তই সদায় দিয়া ৰঙা চাহকাপ খাম অলপ জিৰণিলৈ কলেজলৈ বুলি ওলাম নিয়তিয়ে নিদিলে মা জীয়াই থাকিবলৈ পদূলিতে ৰৈ থকা মৃত্যুৱে শেষ কৰি দিলে পিছফালৰ পৰা অহা নিষ্ঠুৰ ট্ৰাকৰ খুন্দাত আমাৰ প্ৰাণবায়ু কাঢ়ি লৈ গ'ল মা বৰ কষ্ট পালোঁ খন্তেকৰ বাবে হ'লেও সেই যে ডাঙৰ ডাঙৰ চকাবোৰ আমাৰ দেহৰ ওপৰেদি উঠি গ'ল মা চিঞৰিছিলোঁ তই এবাৰ শুনিবি বুলি পিছে তই নুশুনিলি মা মোৰ চিঞৰৰ শব্দ মই মাথো পৰি ৰ'লো ৰাস্তাৰ সিপাৰত মাইল পোষ্টৰ দৰে নীৰৱে নিশব্দে